Hi everyone, I welcome you all to our module number 2 of the EVS Foundation batch, junto ami APSC Forest Ranger 2025 examination karone cover kori asu. Aru aji amar module number 2 ami sam chapter number 1 by the name environmental pollution and the issues regarding it. Etia EVS লাষ্ট ইয়াৰ পেপাৰ এনালাইচিছ আমি যেতিয়া কৰি চালোঁ তাতে আমি দেখা পালোঁ কি এনভাইৰমেণ্টেল পলিউশ্যনৰ পৰা মেক্সিমাম ৱেইটেজ অফ কুৱেশ্যন আহিছিলে আমি এতিয়া আজিকালি ডেটত RCC বিল্ডিং যোনটো বনাওঁ ডেট প্ৰপাৰ্টি অৰ আ পাব্লিক প্ৰপাৰ্টি য'ত উই এজ এন অৰ্গেনাইজেশ্যন উই মাইট ৱৰ্ক ৰাইট আমাৰ অফিচ বিল্ডিংছ চ' দ'জ কাম আণ্ডাৰ প্ৰপাৰ্টিজ অৰ disrupts environmental process. Environmental যি natural processes happenings হৈ আছে সেইটোক যেতিয়া disrupt কৰে it any substance, it can be a solid substance, it can be a liquid substance or it can be a gaseous substance when ইমান কেইটা existenceত যেতিয়া harmful হৈ যায় in any form তেতিয়াহে air pollution টো হয় right. So this was the definition ওলাই গ'ল so এইপিনে সোমালে এণ্ড অন দি আদাৰ ছাইড ওলাই গ'ল এইটোক আমি ক্ৰছ ভেণ্টিলেশ্যন বুলি কওঁ চ' সেইটোৰ কাৰণে এই ইফ দ্য ষ্ট'ভ ইজ চামৱেৰ হিয়াৰ জাষ্ট উইণ্ড' এবাভ দ্য ষ্ট'ভ অলছ' ফেচিলিটেটছ দিছ ক্ৰছ ভেণ্টিলেশ্যন ৰাইট চ' সেনেকৈ ভেণ্টিলেশ্যনটো আমি বেটাৰ কৰিব পাৰোঁ লাষ্টলি এটা ইণ্টাৰছেক্টৰেল কৰ্ডিনেশ্যন দৰকাৰ হ'ব হা both from governmental as well as non-governmental agencies পৰা আমি যদি পুশ এটা দেখা পাওঁ it has to come from the government আৰু not only it is 100% governmental ওপৰতো নিৰ্ভৰ কৰাটো is not what is suggested so এটা non-government and governmentor joint initiative হ'ব লাগে under multiple sectors like tough thing for them so এটা ইণ্টাৰেষ্টটো ৱেভ কৰি দিয়া গৈছিলে of the loan. Impact, what impact did it create? It reduced drudgery. Drudgery বুলি ক'লে মানে a hard manual dull work যোনটো থাকে যোনটো আপোনাৰ মানে people from that lower strata of the society manual jobs যোনে যোনে কৰে সেই হাৰ্ড ডাল ৱৰ্কটো তাহাঁতৰ মিনিমাইজ হৈ গ'ল ৰাইট বিকজ অফ LPG দে ডিডন্ট হেভ টু মেক মানে ফিউলটোৰ কাৰণে ডিপেণ্ডেণ্ট হ'ব নালাগে অন আদাৰ চ'ৰ্চেছ চ' তাহাঁতৰ আমি যদি মলিকুলছকেইটাক চাওঁ আই মিন পাৰ্টিকলছকেইটাক চাওঁ এই পলিউটেণ্টৰ তাহাঁতৰ চাইজ যদি 0.01 মাইক্ৰ'মিটাৰৰ পৰা 500 মাইক্ৰ'মিটাৰলৈকে থাকে তাহাঁতক আমি পাৰ্টিকুলেট পলিউটেণ্ট বুলি কওঁ ৰাইট এৰাউণ্ড এপ্ৰক্সিমেটলি 10 মাইক্ৰ'মিটাৰৰ চাইজৰ যদি হয় চ' সেইটো লাহে লাহে ছেটেল হৈ যায় সেইটো ছাছপেণ্ডেড হৈ নাথাকে ইনটু দি এটমছফিয়াৰ লাহে লাহে সেইটো ছেটেল হৈ যায় বাট যদি 10 মাইক্ৰ'মিটাৰতকৈ কম থাকে তাৰ এভাৰেজ ৰেডিয়াছটো ধৰি ল'ব পাৰে চ' তেতিয়াহ'লে চান্সেছ আছে কি সেইটো আমাৰ লাংছত সোমাব পাৰে এণ্ড লাংছত সোমালেচোন আমাৰ এফেক্ট হ'বই চিমিলাৰলি মেটেলৰ পৰা যোনকেইটা মানে ওলায় মেটেল ভেপাৰ্ছ সেইটো আমাৰ টক্সিক হয় অলছ' ইট ইজ কাৰ্চিনোজেনিক ইন ৱাটাৰ ডেট মিনছ কেঞ্চাৰ হোৱাৰ আমাৰ চান্সেছ থাকে লাষ্টলি স্ম'ক এণ্ড ফগৰ এটা ডেডলি মিক্সচাৰ এটা হ'ব পাৰে যোনটোক আমি স্মগ বুলি কওঁ ডেট কেন বি ফাৰ্ডাৰ ক্লাছিফাইড ইনটু ক্লাছিকেল স্মগ যোনটো কুল হিউমিড ৱেডাৰত হ'ব পাৰে মেইনলি ছালফাৰ ডাই অক্সাইড প্লাছ স্ম'ক জুৰিলেহে এই স্মগটো আমি দেখা পাওঁ ইট ইজ অলছ' ন'ন এজ ৰিডিউচিং স্মগ ৰাইট চিমিলাৰলি আৰু এটা আছে ফটোকেমিকেল স্মগ যোনটো আপোনাৰ ৱাৰ্ম ফ্লাই এছো মিক্স হৈ গৈছে ৰাইট চ' ইয়াতে এটা ইলাষ্ট্ৰেশ্যন এটা দেখা পাব কেনেকৈ ফটোকেমিকেল স্মগ আমাৰ ওলায় যেতিয়া ইণ্ডাষ্ট্ৰিজৰ পৰা নাইট্ৰজেন অক্সাইড কম্পাউণ্ডছ ওলায় NOx ফৰ্মত সেইটো আপুনি ছেপাৰেট কৰিব পাৰে
in the form of volatile organic compounds or oxygen তাহাঁতৰ লগত যেতিয়া মিক্স হয় and specially UV rays of sunlightৰ পৰা বহুত মানে ছানলাইটৰ যোনটো স্পেক্ট্ৰাম আহে আমাৰ লাইটৰ তাৰে UV raysও এটা পাৰ্ট হয় UV rays when it acts on this nitrogen compounds তাৰ পাছত সেইটো volatile organic compoundsৰ লগত মিক্স হৈ N2 right 78% of air constitutes N2 so N2 যেতিয়া O2 লগত লগ মিলাই তেতিয়া আমি পাওঁ নাইট্ৰিক অক্সাইড সেই নাইট্ৰিক অক্সাইডটো আকৌ অক্সিজেনৰ লগত মিলি নাইট্ৰজেন ডাইঅক্সাইডত কনভাৰ্ট হৈ যায় এই নাইট্ৰজেন ডাইঅক্সাইড যেতিয়া ছানলাইটৰ লগত কম্বাইন হয় ইট বিকামছ নাইট্ৰিক অক্সাইড প্লাছ অক্সিজেন ফ্ৰী ৰেডিকেল অক্সিজেন এই ফ্ৰী ৰেডিকেলৰ এইটো ফৰ্মত যেতিয়া আহে ইট দেন কম্বাইনছ উইথ দি এটমস্ফেৰিক অক্সিজেন কেমিকেলি ষ্টেবল O2 which constitutes 21% of the air log person holding it definition to jodi sao fine powder etu sao khube fine ekdom powder like byproduct hol of coal combustion in thermal power plants ot coal combustion kori ami electricity generate koru right for electricity generation we use the thermal power plants so tate eta byproduct of this coal combust hoar pasote eta byproduct hoy amar fly ash jonto khube hazardous hoy it contains silicon aluminum and calcium tar logot thake trace of heavy metals like As arsenic Pb mane lead Cr mane chromium enokwa heavy metal jetia ekdom trace amount mane unit keta বনাব দিছিলে so that the fly ash is utilized also the central electricity authority right CEA তাহাতেও মনিটৰ কৰি আছিলে they also monitors fly ash utilization central electricity authority CEA tahate they have been monitoring the fly ash generation and its utilization in the country at thermal power plant jonketa coal ba lignite based hoy since 1996 and 1997 opor they have been monitoring the fly ash utilization properly hoy ase na nai also GST have been reduced from 18 what severely impact koribo amar healthy people right these were some of the categories aru tak track kora karone technology use kori app ki develop kora goisile like Samir app it is a real time air quality index aru continuous ambient air quality monitoring station bonwa goisile across major cities so these are some of the ekdam amar pollution monitor karone ki steps loa goisile by the government we have ended with this point number 7 thank you